মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ স্বামী ঢেকীয়াখোৱা বৰনামঘৰত পূৰ্বৰ দৰে এবাৰো 32 শাওণৰ পৰা 31 ভাদলৈ ইংৰাজী 18 আগষ্টৰ পৰা 18 ছেপ্টেম্বৰলৈ মাহজোৱা চাৰিপহঙীয়া পালনামভাগী জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সমূহ ৰাইজৰ সহযোগত পাতিবলৈ আয়োজন কৰা হৈছে। বৰ্তমানে এই পালনামভাগীৰ বাবে যি যাৱতীয় আমাৰ কাম নামঘৰ মণিকূট বা সংলগ্ন ঘৰসমূহ বা চৌহদকে আদি কৰি সেৱাৰীসকলৰ সুবিধাৰ বাবে আমি চুণডেল ৰং দি সম্পূৰ্ণকৈ সজাই পৰা তোলা হৈছে। আৰু এইখিনিতে এতিয়া আমাৰ বিশেষভাৱে আহ্বান যে পালনামভাগীত পূৰ্বতে আমাৰ যোৰহাট জিলা উপায়ুক্ত মহোদয়কে পৰিৱেক্ষ কৰি আৰক্ষী অধীক্ষক স্বাস্থ্য বিভাগ খোৱা পানী বিদ্যুৎ পথ স্বাস্থ্য আমাৰ বিশেষকৈ আমাৰ কাষতে লাগি থকা যি কাকজন উপস্বাস্থ্য কেন্দ্ৰৰ কৰ্মীসকল আৰু সংবাদ মাধ্যম সকলোৰে সহযোগত আৰু ৰাজনৈতিক আৰক্ষী চকী তিয়ক আৰক্ষী চকী যোৰহাট আৰক্ষী চকী এছ পি মহোদয় মৰণী থানাকে আদি কৰি সমস্তজনে এই পালনামভাগীত আমাক বিশেষভাৱে সহায় কৰে আৰু স্থানীয় আমাৰ যি কাষতে লাগি থকা আমাৰ গাঁওসমূহ এই গাঁওসমূহৰ যুৱ সংঘ বা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আহি ওতঃপ্ৰোতভাৱে জড়িত হৈ আমাৰ এই পালনামভাগীত সৰ্বতোপ্ৰকাৰে সহায় কৰি পালনামভাগী সাফল্যমণ্ডিত কৰে। এইবাৰো ঠিক তেনেধৰণে আমি এই সংবাদ মাধ্যমৰ যোগেদি সকলোজনকে আমি সাদৰে এই নিমন্ত্ৰণী গুৱাপান আগবঢ়াইছোঁ যে সকলোজনে এই অনুষ্ঠানভাগীলৈ আহি আমাক সহায় সহযোগ কৰি পালনামভাগী উদযাপন কৰাত সৰ্বতোপ্ৰকাৰে সহায় কৰিব। বিশেষকৈ এইবাৰ আমাৰ কৈশলা কমিটিৰ প্ৰধান সম্পাদকজন নতুনকৈ নিৰ্বাচিত হৈছে, তেখেতকো আমি চিনাকি কৰাই দিছোঁ, সেয়েহে সকলোৱে তেখেতকো খৰচ দিহা পৰামৰ্শ আগবঢ়াই কৰ্মভাগী কৰাত সহায় কৰিব। আৰু আহি থকা দিনত আমি বিভিন্ন স্বেচ্ছাসেৱী অনুষ্ঠানেও সেৱাতীসকলৰ বিশুদ্ধ খোৱা পানীকে আদি কৰি বা লঘু আহাৰ আদি কৰি যোগান ধৰে বা আমাৰ দুপৰ বেলা বা সন্ধ্যাবেলাও অন্নৰ ব্যৱস্থা কৰি দিয়ে। এইবাৰো ঠিক তেনেধৰণে আমি সকলোজনলৈকে আমি এই সুযোগতে আহ্বান জনালোঁ, সকলো আহক এই পালনামত অংশগ্ৰহণ কৰি পালনামভাগী সাফল্যমণ্ডিত কৰি নিজেও সেৱা লওক আৰু আনকো সেৱা কৰিবলৈ আমি অনুৰোধ জনাই আমাৰ বক্তব্য সামৰণি মাৰিলোঁ। ধন্যবাদ।